আপোনালোক সকলোৱে জানে যে 2016 চনৰ পৰা অসমৰ মহাবিদ্যালয়সমূহত আমি বিনামূলীয়া নামভৰ্তিৰ এটা প্ৰক্ৰিয়া আৰম্ভ কৰিছিলোঁ। প্ৰথমতে আমি ফাৰ্ষ্ট ইয়াৰৰ ষ্টুডেণ্টক ডিগ্ৰী ফাৰ্ষ্ট ইয়াৰ, হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়াৰ, পোষ্ট গ্ৰেজুয়েটৰ ফাৰ্ষ্ট ইয়াৰৰ ষ্টুডেণ্টক আমি বিনামূলীয়া নামভৰ্তিৰ সুবিধা দিছিলোঁ। পিছত ছাত্ৰ ছাত্ৰীৰ অনুৰোধৰ প্ৰতি লক্ষ্য ৰাখি আমি থাৰ্ড ছেমিষ্টাৰ আৰু ফিফথ ছেমিষ্টাৰতো আমি নামভৰ্তি বিনামূলীয়া কৰিছিলোঁ। মহাবিদ্যালয়সমূহৰ অধ্যক্ষসকলে আপত্তি কৰিছিলে যে তেওঁলোকে নামভৰ্তিত বিনামূলীয়া কৰাৰ বাবে বহুত টকা তেওঁলোকৰ ক্ষতি হয় আৰু চৰকাৰে যি ক্ষতিপূৰণ তেওঁলোকক দিয়ে সেইটো বহুত দিন পিছত দিয়ে বাবে মহাবিদ্যালয়সমূহ চলোৱাত অসুবিধা হয়। সকলোৰে ওজৰ আপত্তি মই শুনিছিলোঁ আৰু সেইকাৰণে এইবাৰ আমি সিদ্ধান্ত লৈছিলোঁ যে নামভৰ্তি হোৱাৰ লগে লগে বিনামূলীয়া নামভৰ্তিৰ বাবদ কলেজসমূহে যি ক্ষতিৰ সন্মুখীন হয় সেই ধন আমি লগে লগে মহাবিদ্যালয়সমূহক উভতাই দিম। সমৰ্থ পৰ্টেলত এইবাৰ নামভৰ্তি হোৱাৰ কাৰণে কোন মহাবিদ্যালয়ত কিমান বিনামূলীয়া নামভৰ্তি হ'ল তাক স্পষ্টভাৱে আমি জানিবলৈ পাৰিছিলোঁ। এই বছৰ ৰেচন কাৰ্ড দেখুৱাই বা ইনকামৰ চাৰ্টিফিকেট দেখুৱাই যিসকল 4,00,000 টকাতকৈ দেউতাক মাকৰ উপাৰ্জন কম তেনে 95,000 ছাত্ৰ ছাত্ৰীয়ে বৰ্তমানলৈকে বিনামূলীয়া নামভৰ্তিৰ সুবিধা লৈছে। আজি সেই 95,000 ছাত্ৰ ছাত্ৰীৰ বিনামূলীয়া নামভৰ্তিকৰণৰ বাবদ আমি 60 কোটি টকা মহাবিদ্যালয়সমূহৰ অধ্যক্ষসমূহক দিছপুৰলৈ মাতি আনি আমি উভতাই দিওঁ। অৰ্থাৎ বিনামূলীয়া নামভৰ্তিকৰণো হ'ল, মহাবিদ্যালয়সমূহো সুকলমে চলি থাকিব পাৰিব। আগষ্ট মাহত কুৱেটৰ জৰিয়তে আৰু এটা নামভৰ্তিকৰণ হ'ব। মই আজি মহাবিদ্যালয়ৰ অধ্যক্ষসকলক কৈছোঁ যে কুৱেটৰ পিছত পৰৱৰ্তী নামভৰ্তিও আপোনালোকে বিনামূলীয়াকৈ কৰি দিব। আমি 10 ছেপ্টেম্বৰত আপোনালোকক দ্বিতীয় কিস্তিও টকা আমি উভতাই দিওঁ। ঠিক তেনেদৰে থাৰ্ড ছেমিষ্টাৰ আৰু ফিফথ ছেমিষ্টাৰত ডিগ্ৰী যেতিয়া নামভৰ্তি হ'ব, বিনামূলীয়া নামভৰ্তি হ'ব আৰু লগে লগে তাৰো ধন আমি মহাবিদ্যালয়সমূহক উভতাই দিম। আজি মই মহাবিদ্যালয়ৰ অধ্যক্ষসমূহক অনুৰোধ কৰিছোঁ যে মই যোৱাবাৰ বিনামূলীয়া নামভৰ্তিকৰণৰ কথা কওঁতে ফেচবুকত বহুতে কমেণ্ট দিছিলে যে মামা, বিনামূলীয়া নামভৰ্তি যদিও হৈছে কলেজবিলাকে কিন্তু আমাৰ পৰা 600 টকা লৈছে, 1,000 টকা লৈছে। আজি মই মহাবিদ্যালয়ৰ অধ্যক্ষসমূহক কৈছোঁ যে বিনামূলীয়া নামভৰ্তি মানে বিনামূলীয়া নামভৰ্তি, সৰস্বতী পূজাৰো পইচা, মেগাজিনৰ পইচাও অতিৰিক্তকৈ ল'ব নালাগে। আপোনালোকে যদি কাৰোবাৰ পৰা 600 টকা লৈছিলে, 1,000 টকা লৈছিলে, এই টকাবোৰ যাতে গৈ পেলাই আপোনালোকে উভতাই দিয়ে। যোৱাকালি এই ধৰণে অতিৰিক্ত ছাত্ৰ ছাত্ৰীসকলৰ পৰা বিনামূলীয়া নামভৰ্তিকৰণৰ পিছতো অতিৰিক্তকৈ 600-1,000 টকা লোৱাৰ বাবে আমি পূব বংশৰ কলেজৰ অধ্যক্ষগৰাকীক চাকৰিৰ পৰা নিলম্বিতও কৰিছোঁ। অৰ্থাৎ অসমৰ ছাত্ৰ ছাত্ৰীসকলক বিনামূলীয়া নামভৰ্তিকৰণৰ বাবে আমি প্ৰতিশ্ৰুতিবদ্ধ আৰু এই ক্ষেত্ৰত আমি ক'তো কম্প্ৰমাইজ নকৰোঁ আৰু কোনোবাই যদি কম্প্ৰমাইজ কৰে আমি ব্যৱস্থা ল'বলৈ কুণ্ঠাবোধ নকৰোঁ। বহু সময়ত কিছুমান বাতৰি কাকত আদিয়ে প্ৰচাৰ কৰে যে চৰকাৰে নামভৰ্তি কৰি চৰকাৰে টকা সংগ্ৰহ কৰে, চৰকাৰৰ ৰাজহলৈকে টকা আনে, কিন্তু আজি আমি বিনামূলীয়া নামভৰ্তিৰ টকা মহাবিদ্যালয়সমূহক উভতাই দি আমি আকৌ এবাৰ প্ৰমাণ কৰিলোঁ যে আমাৰ চৰকাৰে কলেজৰ পৰা টকা অনাৰ কথাটো বাদেই
আমি ওলোটাই কলেজক বিনামূলীয়া নামভর্তিকরণের বিপরীতে আমি টাকা দিওঁহে। অসমের ছাত্র ছাত্রী সকলের প্রতি ই আমার দায়বদ্ধতা। আনকি কোনোবা এখন কলেজত নামভর্তির কারণে প্রধান শিক্ষক বা অধ্যক্ষজনে 600 টাকা লৈছে, তারও মানে খবর পালে নিরাময়ের প্রচেষ্টা করো। তারোপরি ছাত্র ছাত্রীসকলক বিনামূলীয়া সাইকেল, বিনামূলীয়া নামভর্তি, স্কুটি, এইবারপ্রা নিযুত ময়না আসনি, সরকারি বা প্রাদেশিকৃত মহাবিদ্যালয় বা বিশ্ববিদ্যালয় থকা ছাত্র ছাত্রীসকলক হোস্টেল মেস দিউস রেহাই, আমি বহুতবিলাক ছাত্র ছাত্রীর কল্যাণের কারণে কাম করো। আর এনে কাম ভারতবর্ষর খুব কম রাজ্যতহে হয়। নির্বাচনী প্রচারের কারণে মই যেতিয়া বেলেগ রাজ্যত যাও, মই যেতিয়া তার রাইজক কও যে আমার সরকারে হায়ার সেকেন্ডারীত ফার্স্ট ডিভিশন পালে ছোৱালীক স্কুটি দিয়ে, তেওঁলোকে চকু থর লাগি মোর ফালে চাই থাকে। বহুতে ভাবে মই অসত্য কথা কৈছো। মই যেতিয়া কলিকতাত গৈ কওঁ যে কলিকতাতকৈ অসমৰ পেট্রোল ডিজেল সস্তাত দিওঁ, আমি কলিকতাতকৈ অসমত পেট্রোল ডিজেলৰ দাম কম, কলিকতাৰ মানুহে মোক বিশ্বাস নকৰে। কিন্তু গুগলত পৰীক্ষা কৰিলে আপোনালোকেও গম পাব যে গুৱাহাটীত পেট্রোল ডিজেলৰ দাম কলিকতাতকৈ কম। আমাৰ ৰাজ্যখন সৰু, কিন্তু আত্মঅভিমান আমাৰ আছে। সম্পদ নাথাকিলেও কাম করার সদিচ্ছা আছে, আর সেই কারণে আমি নিরলসভাবে রাইজর হয়ে কাম করে যার প্রচেষ্টা করি।